বস্তু বিলাক আনিছো। ঐ ৰ ৰ ৰ এনে কি লাগে? আৰু আঁতৰি যা। বন্ধুসকল, আপোনালোকে দিয়া বিভিন্ন কাপোৰ আন আন সামগ্ৰীসমূহ মই লৈ আহিছোঁ আজি আমাৰ শিৱসাগৰ জিলাৰ নিতাই পানীদিহিং অঞ্চলৰ গোহাঁইবাৰী বাগানলৈ। আগতেও দিছোঁ ইয়াত আৰু তাৰে আহি পাইছোঁহি চাওক দৃশ্যটো। ৰাইজসকল দেখিছে আপোনালোকে দিয়া সামগ্ৰীসমূহ এনেধৰণে আনিলোঁ আৰু নিজেও কণ্ট্ৰিবিউচন কৰিছোঁ আৰু বহুলোকে পোৱা নাই, তথাপিও মই আপোনালোকক অনুৰোধ কৰিছোঁ যি গোটেই দৃশ্যটো আপোনালোকে সামগ্ৰিকভাৱে দিছে আমাৰ মানুহবিলাকৰ, আমাৰ নিজৰে মানুহ এইসকল, আৰু এই এখেতলোকৰ যিবিলাক প্ৰয়োজনীয় বস্তু আৰু আমি যেনেধৰণে বস্তুবিলাক নিজেই ব্যৱহাৰ কৰিছোঁ বা ব্যৱহাৰ নকৰা যিবিলাক ভাল সামগ্ৰীসমূহ ঘৰতে থৈ দিছোঁ সেইবিলাক আপোনালোকেও দিব পাৰে এনেধৰণে বহু এখেতলোকৰ মুখত হাঁহি বিৰিব। ঐ সৰু ল'ৰা নাহিবি খালি দেই, সৰু ল'ৰা থপিয়া থপি কৰিছে, সৰু ল'ৰা নাহিবি। আৰু এবাৰ উলিয়াই দিছোঁ, দেৱেন উলিয়াইছোঁ, আৰু আঠটামান কাৰ্টুন দিয়া হ'ল, এতিয়া এইখিনি আছে ইয়াতে এনেধৰণে উলিয়াই আছে। দেৱেন এইটো ধৰ আৰু চটগিলা আঁতৰি দে, চটগিলা আঁতৰি দে, তহঁতৰ বস্তু মই পাছত আনিম আকৌ দেই। আৰু শাৰী আছে কোনে কোনে নাই পোৱা, আৰু এতিয়া নোপোৱাখিনি আ ডাঙৰ মানুহ, ডাঙৰ মানুহ এইজন নানী গৰম কাপোৰ নাপালে, একোৱে নাপালি ন, মই অহা সপ্তাহত আহি আছো, তই কি পালি? খালি মোনাটো পালি, বস্তুবোৰ ইমানে থপিয়া থপি হ'ল, জোতা এপাত মানে কাৰোবালৈ বেছিকে গুচি গ'ল বুজিছানে, এতিয়া এই এপাতকে থৈছে মিলাই ল'ব বোলে, মিলাই ল'বি পাছত, কোনোবাই নিছে এইটো মিলাই ল'বি। হা, মোৰ প্ৰিয় শ্ৰদ্ধা বন্ধুসকল, আপোনালোকে বিভিন্ন সময়ত প্ৰদান কৰা এই সামগ্ৰীসমূহ কলেজতে ষ্টক কৰিছিলোঁ আৰু আজি ভাই জনতা বন্ধুৰ সৈতে এনেধৰণে উলিয়াই আনো মানুহবিলাকক দিবৰ কাৰণে। আৰু দেখিলে মানুহবিলাকৰ আচলতে কিমান প্ৰয়োজন আছে এই কাপোৰসমূহ, সেয়েহে যিসকল বন্ধুৱে এই অনুষ্ঠানটোলৈ আন্তৰিকতাৰে সহযোগিতা আগবঢ়ালে তেখেতলোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ বিভিন্ন প্ৰান্তত থকা লোকসকলেও নিজৰ ঘৰত যিবিলাক অব্যৱহৃত সামগ্ৰী ভাল হৈ থকা সেই সামগ্ৰীসমূহ প্ৰদান কৰাৰ ব্যৱস্থা কৰিব, নিজে দিয়াৰ ব্যৱস্থা কৰক বা এনেধৰণে আমাকো দিব পাৰে, সেয়েহে পুনৰবাৰ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ।